নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছোঁ এছামিজ ই স্কুল নামৰ এই চেনেলটিলৈ। আমি লাষ্ট ক্লাছত তৰ্ক বিজ্ঞানৰ ক্লাছ ইলেভেনৰ দৰ্শন নামৰ চেপ্টাৰটো পঢ়ি আছিলোঁ। তাৰ ফাৰ্ষ্ট পাৰ্টটো আপোনালোকে যদি চোৱা নাই তেনেহ'লে মই লিংকটো ডেছক্ৰিপশ্যনত দিছোঁ, তাত গৈ চাই ল'ব পাৰিব। আৰু ইয়াৰ আগৰ চেপ্টাৰবিলাক, ফাৰ্ষ্ট চেপ্টাৰ, ছেকেণ্ড চেপ্টাৰ, এইবিলাকৰ আলোচনাও কৰা হৈছে। সেইবিলাক ভিডিঅ' চোৱা নাই যদি তাৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি থৈছোঁ, তাত গৈ আপোনালোকে চাই ল'ব পাৰিব। আৰু আজি আমি আলোচনা কৰিম জ্ঞানবিদ্যা, অধিবিদ্যা আৰু প্ৰমূল্যবিদ্যাৰ বিষয়ে। এইকেইটা হৈছে দৰ্শনৰ বিভিন্ন ভাগ। এতিয়া জ্ঞানবিদ্যা বা জ্ঞান মীমাংসা মানে কি? ইয়াক ইংৰাজীত এপিষ্টেমলজি বুলি কয়, আৰু ই এটা প্ৰধান শাখা দৰ্শনৰ। আৰু এই শব্দটো, এপিষ্টেমলজি শব্দটো, এটা গ্ৰীক শব্দৰ পৰা আহিছে। এপিষ্টেম আৰু লগছ, এই দুটা শব্দৰ পৰা উৎপত্তি হৈছে। এপিষ্টেমৰ অৰ্থ হৈছে জ্ঞান আৰু লগছ হৈছে বিদ্যা বা বিজ্ঞান। চ' আমি কি ক'ব পাৰোঁ যে এইটো হৈছে জ্ঞানৰ বিদ্যা। অসমীয়াততো আমাক জ্ঞানবিদ্যা বুলিয়ে লিখা হৈছে, চ' তাৰ পৰা আমি ডাইৰেক্ট ধৰিবই পাৰিছোঁ। ইয়াৰ ব্যুৎপত্তিগত অৰ্থ ক'বলৈ গ'লে জ্ঞানবিদ্যা হৈছে জ্ঞান সম্পৰ্কীয় বিজ্ঞানসন্মত আলোচনা। দৰ্শনৰ যিটো বিভাগে জ্ঞানৰ প্ৰকৃতি, উৎস বা উৎপত্তি, সীমা, সম্ভাৱনা ইত্যাদি জ্ঞানৰ অন্তৰ্গত বিভিন্ন বিষয়ৰ বিজ্ঞানসন্মতভাৱে আলোচনা কৰে, তাকে জ্ঞানবিদ্যা বা জ্ঞান মীমাংসা বোলে। তো তোমালোকৰ আহিব পাৰে সংজ্ঞাটো লিখা, তেনেহ'লে তোমালোকে এইখিনি লিখিলে হ'ব। জ্ঞানৰ বিষয়ে মানে দৰ্শনৰ যিটো ভাগে জ্ঞানৰ প্ৰকৃতি, ইয়াৰ উৎস, সীমা, সম্ভাৱনা আদি বিভিন্ন বিষয়ে আলোচনা কৰে, বিজ্ঞানসন্মতভাৱে আলোচনা কৰে, তাকে জ্ঞানবিদ্যা বুলি কয়। জ্ঞানবিদ্যাত আলোচনা কৰা গুৰুত্বপূৰ্ণ কুৱেশ্যনবিলাক হৈছে জ্ঞান কি, জ্ঞানৰ উৎপত্তি কিভাৱে হৈছে, সেইটোৱে। আমি সংজ্ঞাটোতে বুজি পালোঁ যে এইবিলাক কথাৰ বিষয়ে আমি আলোচনা কৰোঁ। আৰু বিজ্ঞানসন্মত জ্ঞানৰ বিষয়ে বিজ্ঞানসন্মত আলোচনা কৰাই হৈছে ইয়াৰ প্ৰধান আলোচ্য বিষয়। পাশ্চাত্য দৰ্শনৰ ইতিহাসত দেখা যায় যে গ্ৰীক দাৰ্শনিক চক্ৰেটিছৰ পূৰ্বৰ দাৰ্শনিকসকলে জ্ঞান বিদ্যা সম্বন্ধীয় কোনো আলোচনা নকৰাকৈয়ে জগতৰ মূল তত্ত্বৰ অনুসন্ধান কৰিছিল। আৰু চক্ৰেটিছৰ আগত যিবিলাক দাৰ্শনিক আছিল তেওঁলোকে কিন্তু এই জ্ঞান বিদ্যাৰ আলোচনা কৰা নাছিল, আৰু জ্ঞান বিদ্যাৰ আলোচনা নকৰাকৈয়ে মূল তত্ত্বৰ অনুসন্ধান কৰিছিল। তেওঁলোকে ভাবিছিল যে জগতৰ মূল তত্ত্ব কি, তাক জানিব পাৰিলেই জগতৰ ব্যাখ্যা দিব পাৰি, সেয়ে জ্ঞানবিদ্যা সম্বন্ধীয় কোনো আলোচনা কৰা নাছিল, আৰু একো আলোচনা নকৰাকৈয়ে তেওঁলোকে সত্তাৰ অনুসন্ধান কৰিছিল। যিহেতু জ্ঞানবিদ্যাৰ ওপৰত ভিত্তি কৰা নাছিল, সেয়েহে তেওঁলোকৰ সেই দাৰ্শনিকবিলাকৰ মতবাদবোৰৰ মাজত মানে মিল নাছিল, কাৰো মিল দেখা নগৈছিল। ফলত জগতৰ মূল তত্ত্ব বা উপাদান সম্পৰ্কে বিভিন্ন প্ৰশ্ন বা সন্দেহৰ সৃষ্টি হৈছিল, আৰু সংশয়বাদ নামৰ এটা মতবাদৰ সৃষ্টি হৈছিল। তাৰমানে আগতে যিহেতু জ্ঞানবাদৰ বিষয়ে একো উল্লেখ নাছিল বা তেওঁলোকে এইবিলাকৰ বিষয়ে চৰ্চা কৰা নাছিল, সেয়ে তেওঁলোকৰ যিবিলাক মতবাদ আছিল, দাৰ্শনিকবিলাকে বিভিন্ন মতবাদ দিছিল, আৰু সেই মতবাদবিলাকৰ একো মিল নাছিল যিহেতু তেওঁলোকে জ্ঞানবিদ্যাৰ ওপৰত মানে গুৰুত্ব প্ৰদান কৰা নাছিল বা তাৰ বিষয়ে চৰ্চা কৰা নাছিল। তাৰপিছত তেওঁলোকে যিবিলাক মূল তত্ত্ব দিলে, যিবিলাক মতবাদ দিলে, সেই মতবাদবিলাক চাই পেলাই বিভিন্ন ধৰণৰ সন্দেহৰ মানে হেৰি হ'ল, যিহেতু জগতৰ বিষয়ে বিভিন্ন ব্যাখ্যা তেওঁলোকে দিছিল, বিভিন্ন ধৰণৰ সন্দেহৰ সৃষ্টি হ'ল, সেয়েহে তাৰ ওপৰত নিৰ্ভৰ কৰি সংশয়বাদ নামৰ এটা মতবাদৰ সৃষ্টি হৈছিল। আৰু প্ৰাচীন কালৰ পৰা মধ্যযুগৰ কাললৈ জ্ঞানবিদ্যাৰ সম্পৰ্কে কোনো আলোচনা হোৱা নাছিল। আধুনিক দৰ্শন জ্ঞানবিদ্যাৰ ওপৰত ভিত্তি কৰি গঢ় লৈ উঠিছে। ব্ৰিটিছ দাৰ্শনিক জন লক আৰু তেওঁৰ এখন কিতাপ আছে এন এছে কনচাৰ্ণিং হিউমেন আণ্ডাৰষ্টেণ্ডিং, আৰু এই গ্ৰন্থখন, এইখনৰ জৰিয়তে সৰ্বপ্ৰথম জ্ঞানবিদ্যা সম্পৰ্কে আলোচনা কৰা হৈছিল। আৰু আমি গম পালোঁ যে প্ৰাচীন সময়ত জ্ঞানবিদ্যাৰ কোনো কথা ওলোৱা নাছিল, কিন্তু আধুনিক দৰ্শনত জ্ঞানবিদ্যাৰ বিভিন্ন উল্লেখ পোৱা যায়, আৰু জন লকৰ এখন কিতাপত প্ৰথমবাৰৰ বাবে জ্ঞানবিদ্যা সম্পৰ্কে আলোচনা কৰা হৈছিল, আৰু সেই কিতাপখনৰ নাম হৈছে এন এছে কনচাৰ্ণিং হিউমেন আণ্ডাৰষ্টেণ্ডিং। তোমালোকে এইটো মনত ৰাখিবা, কিতাপখনৰ নাম কেতিয়াবা লিখিব আহিব পাৰে যে তেওঁৰ লিখা কিতাপখনৰ নাম লিখা। জন লকৰ পিছতে জাৰ্মান দাৰ্শনিক ইমানুৱেল কান্তে তেওঁৰ বিখ্যাত গ্ৰন্থ ক্ৰিটিক অৱ পিয়'ৰ ৰিজনছৰ জৰিয়তে জ্ঞানবিদ্যা সম্পৰ্কীয় সকলো বিষয়ৰ বিশদ বিশ্লেষণ কৰি দাৰ্শনিক জ্ঞান লাভৰ ক্ষেত্ৰত জ্ঞানবিদ্যা অপৰিহাৰ্য বুলি গণ্য কৰে। আৰু তাৰপিছত জন লকৰ পিছতে কান্তে তেওঁৰ
এখন কিতাপত বিখ্যাত এখন কিতাপত ক্রিটিক অফ পিয়র রিজন সেইখনত উল্লেখ কৰিছিল যে জ্ঞান বিদ্যা দৰ্শনৰ বাবে অতি গুৰুত্বপূৰ্ণ আমি দৰ্শনৰ বিভিন্ন আলোচনা বা বিশ্লেষণৰ বাবে জ্ঞান বিদ্যাৰ ওপৰত নিৰ্ভৰ কৰিব লাগে আৰু ইয়াৰ চৰ্চা কৰিব লাগে সেইবুলি তাত উল্লেখ কৰিছিল কান্টৰ মতে সকলো দাৰ্শনিকে অনুসন্ধানৰ ভেটিক জ্ঞান বিদ্যা হিচাপে ল'ব লাগে আৰু সকলো দাৰ্শনিকে নিজৰ অনুসন্ধান কৰোঁতে জ্ঞান বিদ্যাক ভেটি হিচাপে ল'ব লাগে বুলি তেওঁ উল্লেখ কৰিছিল তেওঁ কৈছিল যে দৰ্শন হৈছে জ্ঞান সম্পৰ্কীয় বিজ্ঞান আৰু সমালোচনা দৰ্শন হৈছে জ্ঞান সম্পৰ্কীয় বিজ্ঞান আৰু সমালোচনা দৰ্শন দৰ্শনত আমি জ্ঞানৰ বিষয়ে আলোচনা কৰোঁ জ্ঞান সম্পৰ্কীয় বিজ্ঞান আৰু আলোচনা বুলি তেওঁ ইয়াক উল্লেখ কৰিছে তোমালোকৰ যদি প্ৰশ্ন হয় দৰ্শন হৈছে জ্ঞান সম্পৰ্কীয় বিজ্ঞান আৰু সমালোচনা এই বাক্যটো কোনে কৈছিল তোকে লিখিব লাগিব যে এইটো কান্তে কৈছিল মানুৱেল কান্তে কৈছিল আৰু তেওঁ বিশ্বাস কৰিছিল যে জ্ঞান বিদ্যাৰ সহায় নোলোৱাকৈ যদি কিবা দাৰ্শনিক মতবাদ দিয়া যায় সেইটো গ্ৰহণযোগ্য নহয় অধিবিদ্যা এতিয়া আহিছোঁ আমি অধিবিদ্যা ইয়াৰ পৰা আমি গম পালোঁ যে জ্ঞান বিদ্যা একেবাৰে ইম্পৰ্টেণ্ট এটা বিভাগ বা শাখা দৰ্শনৰ আৰু ইয়াৰ সহায় নোলোৱাকৈ যদি কিবা মতবাদ দিয়া হয় তাৰ যুক্তিযুক্ততা বহুত কম বা সেইটো বেছি গ্ৰহণযোগ্য নহয় আৰু আমি গম পালোঁ যে জন লকে প্ৰথমবাৰৰ বাবে তেওঁৰ কিতাপত ইয়াৰ উল্লেখ কৰিছিল আৰু কান্তে ইয়াৰ বিষয়ে বিশদভাৱে বিশ্লেষণ কৰিছিল আৰু তোমালোকে কিতাপ দুখনৰ নামটো মনত ৰাখিবা এতিয়া আহিছোঁ অধিবিদ্যা দৰ্শনৰ যিটো শাখাৰ জৰিয়তে অভিজ্ঞতা লব্ধ জগতৰ অন্তৰত থকা মূল তত্ত্ব আৰু পৰম সত্তাৰ যথাৰ্থ স্বৰূপ সম্পৰ্কে জ্ঞান লাভ কৰা যায় তাকে অধিবিদ্যা বোলে আমি আগৰ ক্লাছত আলোচনা কৰিছিলোঁ যে অভিজ্ঞতা লব্ধ জগত পঞ্চ ইন্দ্ৰিয়ৰ দ্বাৰা আমি যি অভিজ্ঞতা লাভ কৰোঁ জগতৰ বিষয়ে প্ৰত্যক্ষ কৰি যি অভিজ্ঞতা লাভ কৰোঁ বাহ্যিকভাৱে সেই বস্তুখিনি কি কয় অভিজ্ঞতা লব্ধ মানে জগত বুলি কয় আৰু তাৰ অন্তৰালত কি বস্তু আছে মূল কি আছে তাৰ স্বৰূপটো কি বা ইয়াৰ পিছত লুকাই থকা পৰম সত্তা কি তাৰ বিষয়ে যিটো শাখাত আলোচনা কৰা যায় দৰ্শনৰ যিটো শাখাত পৰম সত্তাৰ বিষয়ে বা যথাৰ্থ স্বৰূপ কি তাৰ বিষয়ে আলোচনা কৰা যায় তাকে অধিবিদ্যা বোলে অধিবিদ্যাৰ ইংৰাজী প্ৰতিশব্দ হৈছে মেটাফিজিক্স আৰু এই মেটাফিজিক্স শব্দটো গ্ৰীক শব্দৰ পৰাই উদ্ভৱ হৈছে বেছিভাগ এইবিলাক শব্দ গ্ৰীকৰ পৰা আহিছে তোমালোকে মনত ৰাখিবা আৰু গ্ৰীক শব্দ দুটা মেটা আৰু ফিজিকা এই শব্দ দুটাৰ পৰা উদ্ভৱ হৈছে মেটাৰ অৰ্থ হ'ল পিছত আৰু ফিজিকাৰ অৰ্থ হ'ল পদাৰ্থ বিজ্ঞান ফিজিক্স মানে পদাৰ্থ বিজ্ঞান আমি জানো আৰু মেটা মানে হৈছে পিছত সেয়েহে ইয়াৰ ব্যুৎপত্তিগত অৰ্থ হ'ল যি বিজ্ঞানৰ পিছত আহে আমি আগতেও আলোচনা কৰিছিলোঁ যে এষাৰ কথা আছে য'ত বিজ্ঞানৰ শেষ হয় তাতেই দৰ্শনৰ আৰম্ভণি চ' ইয়াৰ পৰা সেইটোৱে বুজোৱা হৈছে যে যি বিজ্ঞানৰ পিছত আহে সেয়ে হৈছে মেটাফিজিক্স মেটা মানে পিছত অধিবিদ্যাক তত্ত্ববিদ্যা নামেৰেও জনা যায় তত্ত্ববিদ্যাৰ ইংৰাজী প্ৰতিশব্দ হ'ল অন্টলজি তোমালোকক যদি সোধা যায় যে অন্টলজি কাক বোলে তেতিয়া তোমালোকে ইয়াৰ সংজ্ঞাটো অধিবিদ্যাৰ সংজ্ঞাটো লিখিলেই হ'ব দৰ্শনৰ যিটো শাখাত আমি পৰম সত্তাৰ বিষয়ে আলোচনা কৰোঁ বা আমাৰ বাহ্যিক অভিজ্ঞতাবিলাকৰ অন্তৰালত থকা পৰম সত্তাৰ বিষয়ে অধ্যয়ন কৰোঁ সেইখিনিকে কি বুলি কোৱা হয় অন্টলজি বা তত্ত্ববিদ্যা বুলি কোৱা যায় অন্টলজি শব্দটো গ্ৰীক শব্দৰ পৰা উদ্ভৱ হোৱা অন্ত মানে হৈছে সত্তা আৰু লগজ মানে হৈছে বিজ্ঞান সত্তাৰ বিষয়ে য'ত আমি আলোচনা কৰোঁ বা অধ্যয়ন কৰোঁ তাকে কি কোৱা হয় অন্টলজি বা সত্তাৰ বিজ্ঞান বুলি কোৱা যায় উপভাগ আৰু সত্তাৰ মাজত থকা পাৰ্থক্যৰ যোগেদিয়ে অধিবিদ্যাৰ সূচনা হয় যদিহে তোমালোকে ইয়াৰ পাৰ্ট ওৱানটো চোৱা নাই তেনেহ'লে প্ৰথমে পাৰ্ট ওৱানটো চাই লোৱা নহ'লে তোমালোকে এইখিনি বুজি নাপাবা আমি অৱভাগ আৰু সত্তাৰ মাজত ডিফাৰেঞ্চ কি কি আছে সেইখিনি আলোচনা কৰিছোঁ তথাপিও মই সৰুকৈ কৈ দিছোঁ অৱভাগ মানে হৈছে আমি যাক পঞ্চ ইন্দ্ৰিয়ৰ দ্বাৰা অভিজ্ঞতা মানে বাহ্যিক ৰূপটো আমি দেখা পাওঁ বা ইন্দ্ৰিয়ৰ দ্বাৰা অভিজ্ঞতা লাভ কৰিব পাৰোঁ তাক অৱভাগ বুলি কোৱা হয় আৰু সত্তা হৈছে ইয়াৰ পিছত লুকাই থকা পৰম সত্তা বা ইয়াৰ পিছৰ অন্তৰ থকা সত্য বা স্বৰূপ ঠিক আছে তো এই দুটাৰ পাৰ্থক্যৰ যোগেদিয়ে কাৰ সৃষ্টি হয় এই অধিবিদ্যা শাখাটোৰ সৃষ্টি হয় আৰু আমি যিবিলাক অভিজ্ঞতাত বস্তু দেখিছোঁ সেইবিলাকৰ প্ৰকৃত স্বৰূপ কেনে তাৰ বিষয়ে আমি এই
শাখাটোত আলোচনা কৰোঁ। এটা ইয়াত এক্সাম্পল দিয়া আছে, উদাহৰণ দিয়া আছে যে এডাল পোনপটীয়া কাঠি এগিলাচ পানীত আধাকৈ ডুবালে কাঠিডাল বেকা যেন দেখা যায়। তোমালোকে দেখা পাইছাই যে তোমালোকে এটা গিলাচত যদি এডাল কলম আধা পানী ভৰ্তি গিলাচ এটা যদি কলম এডাল ৰাখি দিয়া, কলমডাল মাজতে বেকা যেন দেখা যায়। এই দৃষ্টান্তটোৰ পৰাই বুজিব পাৰি যে বস্তুৰ অৱভাগ আৰু সত্তাৰ মাজত পাৰ্থক্য আছে। তো ইয়াৰ পৰা আমি বুজিব পাৰোঁ যে বস্তু এটা বাহ্যিক ৰূপ, বাহ্যিক আমি ইন্দ্ৰিয়ৰ দ্বাৰা দেখা পোৱা ৰূপ আৰু ইয়াৰ অন্তৰালত থকা এটা স্বৰূপ বেলেগ বেলেগ, ইয়াৰ মাজত পাৰ্থক্য আছে। সেয়েহে আমি ইয়াৰ পৰা বুজি পাওঁ যে জগতৰ প্ৰত্যেকটো বস্তুৰেই দুটা দিশ আছে, এটা বাহ্যিক ইন্দ্ৰিয় গ্ৰাহ্য সত্তা বা বাহিৰৰ পৰা দেখা পোৱা এটা স্বৰূপ আৰু এটা হৈছে অন্তৰ্নিহিত স্বৰূপ। আমি যিবিলাক বস্তু ইন্দ্ৰিয়ৰ দ্বাৰা গম পাওঁ বা অভিজ্ঞতা লাভ কৰোঁ ইন্দ্ৰিয়ৰ দ্বাৰা, সেইবিলাক পৰিৱৰ্তনশীল। কিন্তু যিবিলাক বস্তু অন্তৰ্নিহিত বা অন্তৰালত থাকে, সেই অন্তৰালত থকা বস্তুৰ অন্তৰ্নিহিত সত্তাটো কিন্তু অপৰিৱৰ্তনশীল। যিটো অন্তৰ্নিহিত স্বৰূপ আছে সেইটো অপৰিৱৰ্তনশীল, কিন্তু আমি ইন্দ্ৰিয়ৰ দ্বাৰা লাভ কৰা অভিজ্ঞতাটো পৰিৱৰ্তনশীল। তুমি যিটো দেখা পাইছা মই এইটো বেলেগো দেখা পাব পাৰোঁ, সেয়েহে সকলো ব্যক্তিগতভাৱেও এইটো পৰিৱৰ্তন হৈ যাব পাৰে, বা মই আজি যিটো দেখিছোঁ কালি অকণমান বেলেগকেও দেখিব পাৰোঁ। সেয়েহে বাহ্যিক ৰূপটো পৰিৱৰ্তনশীল, কিন্তু ইয়াৰ অন্তৰালত যিটো ৰূপ আছে, স্বৰূপ আছে, সেইটো কিন্তু অপৰিৱৰ্তনশীল, সেইটো চেঞ্জ নহয়। আৰু অধিবিদ্যাৰ কাম হৈছে এই অৱভাসৰ বা ইন্দ্ৰিয়ৰ দ্বাৰা লাভ কৰা জ্ঞানৰ অন্তৰালত লুকাই থকা সত্তাৰ প্ৰকৃত স্বৰূপ উদঘাটন কৰা। তোমালোকক যদি প্ৰশ্ন হয় যে অধিবিদ্যা কাক বোলে, অধিবিদ্যা কি আৰু ইয়াৰ মূল বিষয়বস্তু কি, এই বিষয়টোৰ মূল বিষয়বস্তু কি, তেতিয়া তোমালোকে এইখিনি লিখিব লাগিব যে অৱভাসৰ অন্তৰালত থকা সত্তাৰ প্ৰকৃত স্বৰূপ উদঘাটন কৰাই হৈছে অধিবিদ্যাৰ মূল বিষয়। ইয়াৰ উপৰিও অকল পৰমসত্তাৰ বিষয়ে জনাই নহয়, তাৰ উপৰিও পৰমসত্তা এক নে বহু, ইয়াৰ উপৰি অধিবিদ্যা জগত, জীৱন, মন, ঈশ্বৰ, আত্মা, স্বৰূপ আদি কি, এইবিলাক বিষয়েও আলোচনা কৰা হয় বা চৰ্চা কৰা হয়। সেয়েহে অধিবিদ্যাক এটা মানে দৰ্শনৰ প্ৰধান অংগ বুলি গণ্য কৰা হয়। আৰু দাৰ্শনিক প্লেটোৱে দৰ্শন আৰু অধিবিদ্যাক অভিন্ন বুলিও কৈছে। দৰ্শন আৰু অধিবিদ্যা একেই বুলি কৈছে, অভিন্ন, বেলেগ বেলেগ নহয়। সো ইয়াৰ পৰা আমি গম পালোঁ যে অধিবিদ্যাও ইয়াৰ এটা বিশেষ গুৰুত্বপূৰ্ণ বিষয়, মেটাফিজিক্স আৰু দৰ্শনত ইয়াৰ বহুত গুৰুত্ব আছে। ইয়াৰ পিছত আহিছোঁ আমি প্ৰমূল্য বিজ্ঞান। জ্ঞানবিদ্যা আৰু অধিবিদ্যাৰ উপৰিও দৰ্শনৰ এটা গুৰুত্বপূৰ্ণ ভাগ হৈছে প্ৰমূল্য বিজ্ঞান বা আদৰ্শ বিজ্ঞান। ইয়াৰ আন এটা নাম হৈছে আদৰ্শ বিজ্ঞান, তোমালোকে মনত ৰাখিবা, ঠিক আছে? জগত আৰু জীৱনৰ সামগ্ৰিক আলোচনা, ব্যাখ্যা আৰু মূল্য অৱধাৰণ কৰাই দৰ্শনৰ কাম। গতিকে প্ৰমূল্য বিজ্ঞানৰ জৰিয়তে দৰ্শনে জীৱন আৰু জগতৰ মূল্য নিৰ্ধাৰণ কৰে। তোমালোকক যদি সোধা যায় যে দৰ্শনৰ কোনটো শাখাত জীৱন আৰু জগতৰ মূল্য নিৰ্ধাৰণ কৰে বা নিৰূপণ কৰে, সেইটো তোমালোকে লিখিব লাগিব আদৰ্শ বিজ্ঞান বা প্ৰমূল্য বিজ্ঞানত। প্ৰমূল্য বিজ্ঞানত জীৱনৰ মূল্য নিৰ্ধাৰণ কৰা হয়। প্ৰমূল্য বিজ্ঞানে তিনিটা পৰম মূল্যক আদৰ্শ হিচাপে লৈ জীৱন আৰু জগতৰ মূল্যায়ন কৰে। তিনিটা পৰম মূল্যক আদৰ্শ হিচাপে লয় ই। সেই পৰম মূল্যকেইটা হৈছে সত্য, সুন্দৰ আৰু শিৱ, ট্ৰুথ, বিউটি এণ্ড গুডনেছ, সত্যম, শিৱম, সুন্দৰম। এইটো শুনিছা চাগে আগতে, সত্য, সুন্দৰ আৰু শিৱ, এই তিনিটাক আদৰ্শ হিচাপে লৈ ই বিভিন্ন ধৰণৰ মানে মূল্যায়ন কৰে, জীৱন আৰু জগতৰ মূল্যায়ন কৰে। প্ৰমূল্য বিজ্ঞানে আমাৰ এনে মূল্য বিচাৰ, ব্যক্তিগত নে বস্তুগত, মানৱ জীৱনৰ পৰম আদৰ্শ বা মূল্য অৰ্থাৎ সত্য, শিৱ আৰু সুন্দৰৰ তাৎপৰ্য, ইয়াৰ যথাৰ্থতা, পৰম সত্তাৰ লগত এই তিনিটা আদৰ্শৰ সম্বন্ধ কেনেধৰণৰ ইত্যাদি সম্পৰ্কেও আলোচনা কৰে। চ' আমি গম পালোঁ যে প্ৰমূল্য বিজ্ঞানত কি আলোচনা কৰে, প্ৰমূল্য বা মূল্য। তোমালোকৰ মনত ৰাখিবা যে মূল্য শব্দটো প্ৰমূল্যৰ পৰা, যে জীৱনৰ মূল্য নিৰ্ধাৰণ কৰাই হৈছে প্ৰমূল্য বিজ্ঞানৰ মূল আদৰ্শ, মূল লক্ষ্য। আৰু ই তিনিটা আদৰ্শ লৈ পেলাই এই প্ৰমূল্য নিৰ্ধাৰণ কৰে, মূল্য নিৰ্ধাৰণ কৰে। সেই আদৰ্শকেইটা হৈছে সত্য, সুন্দৰ আৰু শিৱ। প্ৰমূল্য বিজ্ঞান বা আদৰ্শ বিজ্ঞানসমূহ হ'ল তৰ্ক বিজ্ঞান, নীতি বিজ্ঞান, সৌন্দৰ্য বিজ্ঞান, ধৰ্ম বিজ্ঞান, ধৰ্ম দৰ্শন ইত্যাদি। চ' তোমালোকক যদি এতিয়া সোধোঁ যে তৰ্ক বিজ্ঞান দৰ্শনৰ ভাগ হয়নে,
তৰ্ক বিজ্ঞান দৰ্শনৰ ভাগ হয়নে? তো তোমালোকৰ উত্তৰটো হ'ব হয়, কাৰণ তৰ্ক বিজ্ঞানৰ শাখা হৈছে প্ৰমূল্য বিজ্ঞান, আৰু সেই প্ৰমূল্য বিজ্ঞানৰ ভিতৰতে পৰে কি আমাৰ তৰ্ক বিজ্ঞান। সেয়েহে আমি ক'ব পাৰোঁ যে তৰ্ক বিজ্ঞান হৈছে দৰ্শনৰ এটা ভাগ। তৰ্ক বিজ্ঞানে সত্যতা নামৰ প্ৰমূল্য বা আদৰ্শ লৈ পেলাই ইয়াৰ মূল্য নিৰ্ধাৰণ কৰে। তৰ্ক বিজ্ঞানে সত্যতা নামৰ প্ৰমূল্য, নীতি বিজ্ঞানে পৰম কল্যাণ বা পৰম শ্ৰেয় নামৰ প্ৰমূল্য, সৌন্দৰ্য বিজ্ঞানে সৌন্দৰ্য নামৰ প্ৰমূল্য, ধৰ্ম দৰ্শনে পবিত্ৰতা নামৰ প্ৰমূল্য অধ্যয়ন কৰে। মানে এই যিকেইটা বিষয় আছে এই বিষয়বিলাকে এটা আদৰ্শ লৈ পেলাই বিভিন্ন নিজৰ চৰ্চা কৰে বা বিভিন্ন বিষয়ত আলোচনা অধ্যয়ন কৰে। তৰ্ক বিজ্ঞানে সত্যতাক নিজৰ আদৰ্শ হিচাপে লয় আৰু নীতি বিজ্ঞানে পৰম কল্যাণ বা পৰম শ্ৰেয়ক নিজৰ আদৰ্শ হিচাপে লৈ পেলাই কি কৰে নিজৰ অধ্যয়নবিলাক কৰে। ঠিক আছে, চ' ইয়াক কি বুলি কোৱা হয়, ইয়াৰ মূল্যবিলাক নিৰ্ধাৰণ কৰে, সেয়েহে ইয়াক প্ৰমূল্য বিজ্ঞানত ধৰা হয়। এই তিনিটা ভাগৰ পৰা, এই তিনিটা শাখাৰ পৰা আমি এটা কথা ক'ব পাৰোঁ যে দৰ্শন হৈছে সমগ্ৰ জগত আৰু জীৱনৰ ব্যাখ্যা আৰু মূল্য নিৰূপণ। তো আমি এই তিনিটা ভাগতে বিভিন্ন বিষয়ে আলোচনা কৰোঁ, বিভিন্ন বিষয়ে সামৰি এই তিনিটা শাখা আছে দৰ্শনৰ, আৰু এই তিনিটা শাখাতে কি কি অধ্যয়ন হয়, সমগ্ৰ জগতৰ বিষয়ে, জীৱনৰ ব্যাখ্যাৰ বিষয়ে আৰু মূল্য নিৰূপণৰ বিষয়ে অধ্যয়ন কৰা হয়। সেয়েহে দৰ্শনৰ পৰিসৰ অতি ব্যাপক, গোটেই জগতৰ বিষয়ে, জগতৰ বিভিন্ন দিশৰ বিষয়ে আৰু অসীমিত বিষয়ৰ সম্পৰ্কে ইয়াত আলোচনা কৰা হয় বা অধ্যয়ন কৰা হয়। সেয়ে আমি ক'ব পাৰোঁ দৰ্শনৰ পৰিসৰ অতি ব্যাপক। আৰু ইয়াতে পাঠৰ মূল কথাটো তোমালোকে পঢ়ি ল'বা, আমি যিখিনি আলোচনা কৰিলোঁ সেইখিনিৰে সৰুকৈ লিখা আছে, কিছুমান উত্তৰ তোমালোকে এই পাঠৰ মূল কথাৰ পৰাও লিখিব পাৰিবা। এইবিলাক সৰু সৰুকৈ ধুনীয়াকৈ দিয়া আছে, যিখিনি তোমালোকে যদি পাৰ্থক্যৰ ক্ষেত্ৰত, দৰ্শন আৰু বিজ্ঞানৰ পাৰ্থক্য তোমালোকে ইয়াৰ পৰা লিখিলেও হ'ব, তোমালোকৰ যিখিনি পাঠৰ মূল কথা আছে তাৰ পৰা লিখিলেও হ'ব, সহজকৈ তাত দিয়া আছে। আৰু তোমালোকৰ যদি প্ৰশ্ন আহে দৰ্শন আৰু জ্ঞান বিদ্যাৰ সম্বন্ধ কি, তেতিয়া তোমালোকে এই পাঠৰ মূল কথাৰ পৰা এইকেইটা লিখিব পাৰিবা। তোমালোকৰ প্ৰশ্ন হ'ব পাৰে যে দৰ্শন আৰু অধিবিদ্যাৰ তত্ত্ববিদ্যাৰ সম্বন্ধ কি, চ' ইয়াতে পাঠৰ মূল কথাৰ পৰা ধুনীয়াকৈ ইয়াৰে পৰা লিখিব পাৰিবা, সৰুকৈ দিয়া আছে, তোমালোকৰ 5 মাৰ্কছৰ কাৰণে এইখিনি লিখিলে হ'ব। আৰু আগৰ প্ৰশ্নকেইটাটো আমি আলোচনা কৰিলোঁৱেই, জ্ঞান মীমাংসা বা জ্ঞান বিদ্যা কাক বোলে, ইয়াৰ লগত দৰ্শনৰ সম্বন্ধ কি, এইবিলাক আমি আলোচনা কৰিলোঁ, অধিবিদ্যা তত্ত্ববিদ্যা প্ৰমূল্য বিজ্ঞান কাক বোলে, এইবিলাক গোটেইখিনি আমি আলোচনা কৰিলোঁ। আৰু ইয়াৰ পিছৰখিনি যিখিনি আছে অধিবিদ্যা আৰু তত্ত্ববিদ্যাৰ সম্বন্ধ ব্যাখ্যা কৰা, সেইখিনি তোমালোকে ক'ৰ পৰা কৰিবা, এই শেষত থকা পাঠৰ মূল কথাৰ পৰা তোমালোকে উত্তৰবিলাক লিখিব পাৰিবা, বেছি টান নহয়, সেয়ে তোমালোকে এইবিলাক লিখিবলৈ চেষ্টা কৰিবা। আৰু ভিডিঅ'টো যদি ভাল লাগিল তোমালোকৰ ফ্ৰেণ্ডৰ লগতো শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। থেংক ইউ ফৰ ৱাচিং। আৰু আগৰ ভিডিঅ'বিলাক চোৱা নাই যদি মই ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, তাত গৈ চাই ল'ব পাৰিবা। থেংক ইউ।